কবিতা কেনে কই লিখে কেনে কই লিখে নো বারু গান ময়ো মদাহী হম ময়ো আজিৰ পৰা ময়ো মদাহী হম জীৱনৰ সকলো দুখ কষ্ট ট্ৰেজেডিবোৰ পাহৰি ৰম জীৱন জীৱনৰ কথা কিনো কম বন্ধু মোৰ জীৱনটো দেখোন সমস্যাৰ দম পৃথিৱীৰ কথাবোৰ বুজা নুবুজা হোৱাৰ বয়সৰ পৰাই মোৰ জীৱনত কেৱল বিষাদৰ ৰং দৰিদ্ৰৰ পজাত জন্ম লৈ সমাজৰ হেমাহিত বদনাম হৈ নিজকে মই কেনেকৈ ভাল বুলি কম সেয়েহে আজিৰ পৰা ময়ো মদাহী হ'ম সদায় সন্ধিয়া কোৱাটাৰ এটা এটা গিলিম ময়ো মদাহী হ'ম পৃথিৱীৰ কথা বাদ দি নিজৰ বুকুত হাত দি বিছনাখনত লেংখাই পৰিম বন্ধু জীৱনৰ বাটত পাই অহা আৱেগৰ উজুতি বিজুতিবোৰ পাহৰি বিন্দাচ টোপনি মাৰিম নহ'লে আৰুনো কি কৰিম চিন্তা ভাৱনাৰ বুজাবোৰ এনেকৈ অভাৰ টেনশ্যন লৈ থাকিলে কোনোবা এদিনা মই হাৰ্ট এটেক হৈ মৰিম সেয়েহে দুদিনমান শান্তিৰে জীয়াই থাকিবলৈ ময়ো মদাহী হ'ম